Hello everyone, মোৰ নাম ৰুবুল গগৈ আৰু আপোনালোকক স্বাগতম জনাইছো our technology লৈ। So, YouTube marketing to digital marketing এটা part হয়। So, আপোনালোকলৈ মই লৈ আহিছো YouTube marketing টো। So, first point লৈ আহক আমাৰ first point টো আছিল YouTube marketing strategy. So, marketing strategy টো কেনেকুৱা হয়? So, এই ভিডিঅ'টোত আমি শিকিম যে কেনেকৈ নিজৰ product sell কৰিব পাৰিম YouTube marketing through দি। চাওক ষ্ট্ৰেটেজিটো বহুত চিম্পল হয় জাষ্ট আমি ভিডিঅ' বনাব লাগে যিটো প্ৰডাক্টৰ ওপৰত আপোনালোকে চেল কৰিব বিচাৰিছে তাৰপিছত আমি এইটো লিংক কৰি দিব লাগে নিজৰ ৱেবছাইটলৈ আমাৰ নিজৰ ৱেবছাইট এটা আছে চ' সেই ৱেবছাইটটো আমি লিংক কৰিব লাগে ক'ত ইউটিউবত চ' আপোনালোকক এটা মই ডেমো দেখাম যিটো সহজত আপোনালোকে অলপ ইজি পাব বুজিবৰ কাৰণে যিটো মই কৈ আছোঁ চ' এই ভিডিঅ'টোলৈ এই ভিডিঅ'টোত কি কৰিছে সিহঁতি ফাৰ্নিচাৰ্ছ ৰিলেটেড ভিডিঅ' বনাইছে আৰু কি কৰিছে সিহঁতি নিজৰ ছাইটটো লিংক কৰি দিছে চ' এইটো যদি লিংকটো আমি ক্লিক কৰোঁ তেনেহ'লে কি হ'ব সিহঁতৰ ছাইটটো খোল খাব এইটো চাওক সিহঁতৰ ছাইটটো কি হ'ব খোল খোৱাৰ পাছত ইয়াৰ পৰা যদি ভিউৱাৰ্ছে ভাল পায় যে এই প্ৰডাক্টটো ভাল লাগিছে চ' কি কৰিব পাৰ্চেছ কৰিব পাৰিব চ' এইটো এটা বেনিফিট হয় চ' এজ এ বিজনেছমেন কাৰণ কি হয় আমি অফলাইন থ্ৰুদিও বিকিব পাৰোঁ আৰু অনলাইন থ্ৰুদিও বিকিব পাৰোঁ আৰু লগত ইউটিউবৰ পৰাও আমি অলপ কিছুমান ইনকাম কৰিব পাৰোঁ চ' এইটোৱে হ'ল দ্য ইউটিউব মাৰ্কেটিং ষ্ট্ৰেটেজি ভিডিঅ'টো চাই ভাল লাগিলে দেন লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু নটিফিকেশ্যন অন বেল আইকনটো নাপাহৰিব ক্লিক কৰিবলৈ নতুন আপডেট ভিডিঅ' পাবৰ কাৰণে আৰু নেক্সট ভিডিঅ'টো চাবলৈ নাপাহৰিব হাউ টু ফাইণ্ড ভিডিঅ' আইডিয়াজ উইথ কম্পিটিটৰ এনালাইচিছ আজিলৈ ইমানেই নেক্সট ভিডিঅ'টোত আপোনালোকক লগ পাম ফৰ ডেট টেক কেয়াৰ এণ্ড ষ্টে ছেফ